আমাৰ ককা আইতাসকলে কৈ আহিছে যে নাপিত কৰিব নাপায়, নাপিতৰ টকাৰে চলিব নাপায়, নাপিতৰ টকা খাব নাপায় বুলি আমাক কৈ কৈ আমাৰ নমস্কাৰ কুমৰুক সেতু পেগুৱাজনৰ স্বত্বাধিকাৰী তেওঁ নিজৰ পৰিচয়টো দিব। নমস্কাৰ, মোৰ নাম ৰণোজ পেগু, মোৰ ফেমিলি আছে, তাৰপিছত ছোৱালী দুজনী, ল'ৰা এটা, লগতে দেউতা আছে। আমি সচৰাচৰ আমাৰ মানুহে এইবোৰ কাম আজিৰ পৰা 10 বছৰলৈকে এইটো ভবাও নাছিল, চিন্তাও কৰা নাছিল, এনেকৈও যে আমি উপাৰ্জনৰ পথ মুকলি কৰিব পাৰোঁ নহয় জানো। গতিকে এই কামটো কৰিবলৈ আগবাঢ়িলা তাৰ বাবে আমি ধন্যবাদ দিব লাগিব, কাৰণ তোমাৰ কামটো দেখি আন 10 জনীও এইটো ব্যৱসায় কৰিবলৈ আগবাঢ়িব। কিমান বছৰ হ'ল এইটো কাম কৰি থকা? মই এইটো কাম কৰি থকা বৰ্তমান 6 বছৰ হ'ল। 6 বছৰ। আৰু কি ভাবি পেলাই এইটো কাম কৰিম বুলি আগবাঢ়িলা? যিটো মই ক'লোৱেই, আমাৰ সমাজৰ এটা বিপৰীত সোঁতত তুমি নাও চলাই আহিলা। কামটো কৰিবলৈ মোৰ আগৰ পৰাই আগ্ৰহ আছিলে, কিন্তু আমাৰ মিচিঙৰ পৰম্পৰা যিটো আমাৰ ককা আইতাসকলে কৈ আহিছে যে নাপিত কৰিব নাপায়, নাপিতৰ টকাৰে চলিব নাপায়, নাপিতৰ টকা খাব নাপায় বুলি আমাক কৈ কৈ আমাৰ হেৰি চিন্তা কৰিলোঁ, চুৰ কৰিহে খাব নালাগে, সেইটোনো কৰাত কি আপত্তি আছে, এনেকৈ চিন্তা কৰি পেলাই মই তথাপিও কৰা নাছিলোঁ। তাৰপিছত মই পেডেল ৰিক্সা চলাইছিলোঁ, পেডেল ৰিক্সা চলাই চলাই তেনেকৈ ভাই ভণ্টিকেইটাকো মানে মোৰ অকালতে মাও ঢুকাইছিল, ভাই ভণ্টিবিলাককো মই ডাঙৰ দীঘল কৰিব লগা হ'ল, পোহপাল দিব লগা হ'ল। এনেকৈ পেডেল ৰিক্সা মাৰি মাৰি তেতিয়া কাম কৰিবলৈ ইমান সুবিধা নাছিলে আমাৰ ইয়াত। তাৰপিছত এনেকৈ কৰি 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 এইটো পইচাই নোজোৰে বুলি আকৌ পিছত মই চিন্তা কৰিলোঁ যে এজন নাপিত এজনৰ লগত মই সোমালোঁ, পিণ্টু ঠাকুৰ বুলি। পিণ্টু ঠাকুৰৰ ওচৰত মই অকণমান কথা পাতিলোঁ যে মই কাম কৰিব পাৰিম নেকি। ক'লে যে তুমি কাটিব জানা? মই ক'লোঁ যে গাঁৱততো কাটিব জানো, তেনেকৈ ইমান পাৰফেক্ট নহয়, কৰি থাকিলে পাৰি যাম বুলি ক'লোঁ। তাৰপিছতে মই নিজৰ গাঁৱৰ ল'ৰাবিলাককে মানে মাতি মাতি মই চেলুনত কাম কৰোঁ, আহিবি বুলি কওঁ, তেওঁলোকে আহে আৰু তেওঁলোকক কাটি কাটি দেখাওঁ। তাৰপিছতে এনেকৈ কৰি কৰি কাষ্টমাৰবিলাকো গম পোৱা হ'ল যে মানুহজন কাটিব জানে, ল'ৰাটো কাটিব জানে আৰু ধুনীয়া কাটিং পাৰে বুলি তেওঁলোকে মানে মোক গোটেই মুখাখন মানে চৰ্চা চলাই দিলে। তেনেকৈ কৰি কৰি তেখেতৰ লগতে মই 6 বছৰ থাকিলোঁ। 6 বছৰ থকাৰ পিছত আজি নিজৰ দোকান এখন খুলিলোঁ, পেগুৱাজন চেলুন বুলি, বিডিএম ৰোডত নিজৰ খুলি পেলাই এতিয়া ধুনীয়াকৈ চলি আছোঁ। আপোনাৰ পকা হাজিৰাতকৈ মানে বহুত লাভান্বিত আছে ক'বলৈ গ'লে। চিফা ক'বলৈ গ'লে আপোনাৰ ডেইলি বেচিছত নাই ক'লেও 1000-1200 টকা থাকেই। ক'বলৈ গ'লে আপোনাৰ বেংগলোৰ, হায়দৰাবাদ, চেন্নাই তেনেকৈ যোৱা মই তাতো গৈছিলোঁ এবাৰ 2006 চনত। তাত কিন্তু কোম্পেনীত যিটো কষ্ট আছে তাত তাৰ পৰিমাণত ক'লে ইয়াত কষ্ট একেবাৰে নাই। ৰদ বৰষুণ টেনশ্যন কৰিব নালাগে, বোলে আপোনাৰ ফেনৰ তলত লাইটৰ পোহৰত ধুনীয়াকৈ আৰামছে চুলি দাড়ি কাট, ফেচিয়েল চেচিয়েল, স্মুথিং, শ্বাইনিং এইবোৰ কৰিলে 50-50 মানে লাভ থাকে। এই মুচি এটা এজন ওলাওক, নাপিত এজন ওলাওক, চানাৱালা ওলাওক, চুইপাৰ ওলাওক, মাছ বেপাৰীও ওলাওক, তেনেকৈ কৰি আমি অসমীয়া সমাজে কৰ্ম সংস্কৃতি কৰ্মৰ দ্বাৰাই দেখাব লাগিব। কৰ্মৰ দ্বাৰাই যিকোনো পোষ্টবোৰ, খালী ঠাইবোৰ আমি ব্লক কৰিবলৈ চেষ্টা কৰোঁ। মই যেনেকৈ তোমাক উৎসাহ যোগাবলৈ আহিছোঁ, মানুহে ভাবিব পাৰে সাধাৰণ নাপিতৰ সাক্ষাৎকাৰ লৈছে, হয় নাই? মই কিন্তু তেনেকৈ নাভাবোঁ। কৰ্ম আচলতে কৰ্ম হিচাপে আমি গণ্য কৰিব লাগিব। কোন কোন ব্যক্তিৰ নাম ল'বা, যিকেইগৰাকীয়ে তোমাক উৎসাহ দি থাকে? প্ৰথমে মোক উৎসাহ যোগোৱা এজন আছিল উপেন কুটুম বুলি, তেখেত ঢুকাই গ'ল। প্ৰথমে এই কথা কৈছিলে যে তুমি এইটো কাম নেৰিবা, তুমি একদম ৰছী ছিঙি গ'লেও জইন দি থাকিবলৈ চেষ্টা কৰিবা। লগতে আপুনি উৎসাহ যোগাইছিল, আমাৰ সমাজৰ নকৰা কাম কৰি দেখুৱাইছা। আকাশ ফুকন দাও কৈছিলে যে তেখেততো মোক মেচিন এটা কিনি দিবৰ কাৰণে এইটো মেচিন কিনি দিছিলে, 2200 টকা দি পেলাই এইটো মেচিন কিনি দিছিলে। লগতে আৰু এজন আছিলে বিলাস পাংগিং, তেখেতো মেচিন এটা কিনি দিছিলে। ট্ৰেফিক ইনচাৰ্জ আছিলে কাকতি ছাৰো উৎসাহ যোগাইছিলে, তেখেত হেল্প কৰিম কৈছিলে। তেখেতে এতিয়া দূৰণি ট্ৰেঞ্চফাৰ হ'ল চাগে, তেখেতক এতিয়া লগ নোপোৱা হ'লোগৈ। লগতে অতুল বৰা ছাৰো কৈছিলে, অতুল বৰা ছাৰৰ ওচৰতো মই চুলি কাটিছিলোঁ, দাড়ি বনাই দিছিলোঁ লকডাউনত, তেখেতো উৎসাহ যোগাইছিলে। 15-20 হাজাৰ মান হয়, এইখিনিৰে পুৰা পৰিয়ালটো চলিছে। মাজতে তোমাক যে হেৰি মিচিং অট'নমাস কাউন্সিলৰ পৰা প্ৰশিক্ষণ দিবৰ কাৰণে ইয়াৰ পৰা তালৈ নিছিল, তাৰ পাৰিশ্ৰমিক নিশ্চয় দিছিলে চাগে? তাৰ আমি 15 দিন ট্ৰেইনিং লৈছিলোঁ বাৰু, ট্ৰেইনিং লোৱা লৈছিলে নে দিছিলে? দিছিলোঁ,
ডেৰ লাখ টকা মানকে সাহায্য লোন হিচাপে দিব বুলি কৈছিলে, আজিলৈ আজি পৰ্যন্তলৈ নাই। ডেৰ বছৰ তিনি দুবছৰমান হ'ল আৰু খা খবৰ ল'বা, খা খবৰ লৈ আছোঁ। ইয়াৰে সংগঠনত থকা মানুহবিলাকে আহি থাকে, তেওঁলোকে চুলি কাটি থাকে, দাড়ি কাটি থাকে, তেওঁলোককে খা খবৰটো লওঁ। এপ্লিকেশ্যন এখন দিবলৈ কৈছিলে আৰু একাউণ্টছ দিব, একাউণ্টছটো দিবৰ কাৰণে কৈছিলে, দিলোঁ। আৰু চুলি কাটি থকা ফটো একপি লাগে বুলি তেনেকৈ ফটো কপিও দিলোঁ। অনুমান কৰা মতে তোমাৰ এতিয়া টকা পইচাৰ অকণমান কমি আছে ন? কমি আছে। মই চকী টেবুল মানে চকীবোৰ মানে হেৰি কৰিবলৈ মানে অকণমান হুইল চেয়াৰ ল'ব বিচাৰি আছোঁ, মানে ল'ব বিচৰা মতে পইচাটো তেনেকৈ নাই, মানে দোকানখন আৰু ডেভেলপ কৰিবলৈ টকাটো অকণমান অসুবিধা হয়। ভৱিষ্যত পৰিকল্পনা কি আছে তোমাৰ? ভৱিষ্যত পৰিকল্পনা টেটু মেচিন এটা আনিম আৰু টেটু আঁকিবলৈ মানে চেষ্টা কৰি আছোঁ, আৰু দুই এজনক শিকাব পাৰিলে বহুত ভাল।